রাশিয়ান চলচ্চিত্র মহোৎসবলৈ পারভেজ আহমেদর ছবি ইতি তোমার সত্য ঘটনার আধারত নির্মাণ করা এটা প্রেম কাহিনী হয়েছে ইতি তোমার স্বনামধন্য অভিনেতা অরুণ নাথ মলয়া গোস্বামী ডক্টর আকাশ হিতরা লিপিকা বরা মেধিয়ে অভিনয় করেছে ইতি তোমার ছবিখনত আর এই ছবিখনেই রাশিয়ান চলচ্চিত্র মহোৎসবলৈ নির্বাচিত হয়েছে সত্য ঘটনার আধারত নির্মাণ করা হয়েছে এটা প্রেম কাহিনী ইতি তোমার কংগ্রেসে দুটা সমষ্টিত ওয়াক ওভার দিলে বিজেপিক বিজেপির সুতরাং বুঝাবুঝি করে দুখন আসন বিজেপিক গতাই দিয়ার ফন্দি পাতিছে কংগ্রেসে কংগ্রেসে পাঁচটা সমষ্টির প্রার্থীর নাম ঘোষণা করার পাছতে এই অভিযোগ আনিলে বদরুদ্দিন আজমলে আজমলে কলে এ আই ডি এফে তিনটা সমষ্টির প্রতিদ্বন্দ্বিতা করব এ আই ডি এফে তিনখন আসনক লো বিরোধীক এগারোখন আসন এড়ি দিছিল কংগ্রেসে ঘোষণা করা তিনখন আসনের দুখন আছিল এ আই ডি এফে প্রতিদ্বন্দ্বিতা করা আসন গতি এই দুখন আসনত কংগ্রেসে প্রতিদ্বন্দ্বিতা করে দুইখন আসনতে ওয়াক ওভার দিলে বিজেপিক নাই এগুলোর কোনো ব্যাকগ্রাউন্ড নাই কোনো পলিটিক্যাল ব্যাকগ্রাউন্ড নাই আর এগুলোই ভূপেন বরা সাহেব খেলি আছে যে আমি মাত্র পাঁচটা সিটের ভিতরে আমার তিনটা সিট এগুলো মতলব হব যে দুইটা সিটত লড়ি বাকি বিজেপিক ওয়াক ওভার দিছে একদম সাফ ওয়াক ওভার দিয়ে দিছে মর গোটে অসমবাসীর রাইজর উপর মই এটা বিচার বিচারি আছো যে আপনাদের নিজে বিচার করো যে এই কথাটো কি বুঝায় কার লগর বুঝাবুঝি হয়েছে আলটিমেটলি অন্য কোনো পার্টি নাই আমার লগত তো বুঝাবুঝি হওয়ার কোনো কথাই নাই এর মতলব হল যে ডক্টর হেমন্ত বিশ্ব শর্মার লগত বুঝাবুঝি হয়েছে আর ইকলে বিজেপিক ওয়াক ওভার দিয়েছে এইটো বহুত দুর্ভাগ্যর কথা এতিয়া আলি আই লৃগাঙর উৎসাহ চৌদিশে আয়োজন করা হয়েছে আলি আই লৃগাং আজি মিচিং জনগোষ্ঠীয় কৃষিভিত্তিক উৎসব আলি আই লৃগাং কৃষিভিত্তিক উৎসবক লৈ ব্যাপক আয়োজন চলিছে প্রান্তে প্রান্তে প্রতি বছরে ফাগুন মাহৰ প্রথম বুধবারটোত এই উৎসব পালন করা হয় এই উৎসবক শস্য বা কঠিয়া সিঁচাৰ আৰম্ভণি উৎসব বুলি কোৱা হয় আলি আই লৃগাঙৰ বাবে মিচিং জনগোষ্ঠীয় লোকসকলৰ মাজত উৎসবমুখৰ পৰিৱেশে বিৰাজ কৰিছে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে মুৰংঘৰ ইয়াৰ লগতে গুমৰাগ নৃত্য অনিতমৰ সুৰেৰে মুখৰিত হ'ব ছদিশ আলি আই লৃগাঙৰ বাবে আজি উজনি দহখন জিলাত স্থানীয় বন্ধ ঘোষণা করা হয়েছে ইফালে মহানগরীর সোনাইঘুলিতো আয়োজন করা হয়েছে আলি আই লৃগাঙৰ অনুষ্ঠান টিয়কৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ দিগন্ত কোন স্থানত আপুনি উপস্থিত আছে কেনেকুৱা আয়োজন আলি আই লৃগাঙৰ নিশ্চয়কৈ চাওক যত যিহেতু ফাগুন মাহ পলাশ ফুলিছে মদাৰ ফুলিছে শিমলু ফুলিছে আৰু ফাগুন মাহ বুলি ক'লেই আলি আই লৃগাঙৰ পৰিৱেশৰ কথা সকলোৰে মনলৈ আহে যিহেতু হেঁপাহৰ এটা অনুষ্ঠান মিচিং জনগোষ্ঠীয় ৰাইজৰ মই আছোঁ জাজিমুখৰ কামান গাঁৱত উপস্থিত আছোঁ কামান গাঁৱত ইতিমধ্যে যি তেওঁলোকৰ যি কৃষিভিত্তিক উৎসৱ এই উৎসৱৰ যি বীজ সিঁচা পৰম্পৰা সেই পৰম্পৰা মই দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু তেওঁলোকে আজিৰে পৰাই বীজ সিঁচা পৰম্পৰা আৰম্ভ কৰে বীজ সিঁচা কাম আৰম্ভ কৰে এয়া চাওক তেওঁলোকে প্ৰতীকী ৰূপত ইয়াতে ইতিমধ্যে যিসকল গাঁৱৰ জ্যেষ্ঠসকলে আহি ইয়াতে বীজ সিঁচাৰ যি প্ৰতীকী পৰম্পৰা সেই পৰম্পৰা তেওঁলোকে পালন কৰা পৰিলক্ষিত হৈছে আৰু যিহেতু কিছু সময়ৰ পিছতে ইয়াতে গুমৰাগত ধ্বনি উঠিব ঐনিতমৰে গোটেই পৰিৱেশটো ৰঙীন হৈ পৰিব আৰু যিহেতু তেওঁলোকে বৰ আশাৰে আজিৰ দিনটোলৈ তেওঁলোকে বাট চাই থাকে ফাগুনৰ প্ৰথমটো বুধবাৰ আৰু এই প্ৰথমটো বুধবাৰতেই তেওঁলোকে যিহেতু আলি আই লৃগাঙৰ আয়োজন কৰে আৰু মই তেওঁলোকৰ পৰম্পৰাৰ মাজলৈ লৈ যাম যিহেতু মই কিছু কথা তেওঁলোকৰ পৰা অকণমান জানিব লাগিব মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা যিহেতু প্ৰথমতে শুভেচ্ছা জনাইছোঁ লৃগাঙৰ শুভেচ্ছা জনাইছোঁ আজি যি ধান সিঁচা পৰ্ব গোটেই কথাখিনি অকণমান অৱগত কৰিব লাগে ধন্যবাদ আজি আমাৰ এই আলি আই লৃগাং হৈছে আলি আই লৃগাঙত প্ৰথম আমি কাৰ্যসূচী হৈছে এই লিগত কাৰ্যসূচী হৈছে ইয়াত আমাৰ লিগত কাৰ্যসূচী বিভিন্ন আপোনালোকে দিছে ইয়াত আমাৰ ধানৰ লগতে আমাৰ পাঁচবিধ বীজ আজি ৰোপণ কৰা হৈছে আজিৰ পৰাই আমাৰ প্ৰকৃতিক
আৰু দনি পলক সাক্ষী কৰি পেলাই আমি আলি আই লিগটো কৰিছোঁ, অৰ্থাৎ আমি বীজ ৰোপণ কৰিছোঁ। এই বীজ ৰোপণটোত আমাৰ যিখিনি আমাৰ আবুতানি তাঁতৰ যিখিনি মন্ত্ৰ, সেই মন্ত্ৰৰে আমি যাতে আমাক শস্য শ্যামলা হৈ পেলাই আমি কৃষিজীৱী মিচিংসকলে, ভূমিপুত্ৰ মিচিংসকলে এনেধৰণে যদি ভৱিষ্যতে আমি সদায় এনেকৈ খেতি বাতিৰ ওপৰত মানে নিৰ্ভৰ কৰি পেলাই যেনেকৈ জীয়াই আছোঁ, উৎপাদন হৈ পেলাই আকৌ তেওঁলোকক আকৌ এনেধৰণে আমি দিয়াৰ প্ৰতিশ্ৰুতি লৈ পেলাই এই লীগত কাৰ্যসূচী আৰম্ভ কৰিছোঁ। নিশ্চয়কৈ মই যিহেতু ইয়াতে পৰম্পৰা চলিছে, আৰম্ভ হৈছে বীজ সিঁচা পৰম্পৰা, মই তাৰ মাজলৈ অকণমান সময়ৰ কাৰণে লৈ যাব বিচাৰিছোঁ। এই আমাৰ লীগত এনেধৰণে তেওঁলোকৰ যি পৰম্পৰা, সেই পৰম্পৰা ইয়াতে সুন্দৰ ৰূপত উপস্থাপন কৰিছে আৰু সকলোৱে সমন্বয় সম্প্ৰীতিৰে, তেওঁলোক যিহেতু কৃষিৰ ওপৰত নিৰ্ভৰ কৰি কৃষিজীৱী লোক, নৈপৰীয়া লোকসকলে যাতে তেওঁলোকৰ যি অতীত পৰম্পৰা সেই পৰম্পৰা ধৰি ৰাখিব পাৰে তাৰ সকলো ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। চহাজীৱী মিচিং জনগোষ্ঠীয় সমাজ পৰম্পৰা অটুট ৰাখি আলি আই লৃগাং এনেদৰে উদযাপন কৰিছে, এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। দিগন্ত, আপুনি দেখুৱাই থাকক সেই পৰিৱেশ। বিভিন্ন প্ৰান্তলৈ আমি যাম, আমাৰ সাংবাদিকসকল আছে। এইবাৰ আমি শিৱসাগৰত থকা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। প্ৰদীপ। হয় জয়ন্ত, মই পোনপ্ৰথমে সকলো মিচিং জনগোষ্ঠীয় লোক তথা অসমবাসীলৈ আজি আলি আই লৃগাঙৰ শুভেচ্ছা জনাইছোঁ। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কাংকান নগৰত, আৰু এই কাংকান নগৰতো ইয়াত বৰ্তমান তেওঁলোকে পৰম্পৰাগত ৰীতি নীতিৰে আলি আই লৃগাং ইয়াত উদযাপন কৰিছে। এয়া তেওঁলোকৰ পোনপ্ৰথমে বৰ্তমান মাংগলিক কাৰ্য চলি আছে, এয়া মই দেখুৱাইছোঁ। মাংগলিক কাৰ্যৰ পিছত তেওঁলোকে গুমৰাগ নৃত্য ঐনিতম পৰিৱেশন কৰিব, কিন্তু তাৰ পূৰ্বে প্ৰথমে মাংগলিক কাৰ্য ইয়াত আৰম্ভ কৰিছে। মই এই বিষয়ে এয়া দেখুৱাইছোঁ। তেওঁলোকে ইয়াত আচলতে তেওঁলোকৰ যি কৃষি আছে, খেতিপথাৰ আছে, সেইবিলাক যাতে সুন্দৰকৈ উৎপাদন হয়, কৃষি ভাল হয়, খেতিপথাৰ ভাল হয়, তাৰ বাবে তেওঁলোকে পোনপ্ৰথমে এই মাংগলিক কাৰ্য কৰিছে। মই তেওঁৰ পৰাই জানিব বিচাৰিম, বৰতা, বৰ্তমান কি ধৰণে আয়োজন চলিছে আৰু ইয়াক কি কি আপোনালোকে ব্যৱহাৰ কৰিছে? এয়া হেৰি, আমি কাংকান নগৰ এনেই আজি প্ৰথম বুধবাৰ আলি আই লৃগাং প্ৰথম বুধবাৰত আমি কৰোঁ। এতিয়া আমিও ইয়াত এই কাংকান নগৰত আমাৰ মিচিংসকলে এয়া সেই অনুপাতে আমি কাম এটা কৰিবলৈ লৈছোঁ। প্ৰথমে আমি এয়া চাৰিভাগ হেৰি কৰিছোঁ, প্ৰকৃতিৰ দেৱী বা লক্ষী, তাৰপিছত এয়া হেৰি ডাঙৰীয়া বাবা, তাৰপিছত এয়া দেৱতাসকল, তাৰপিছত বাকী অপদেৱতাসকল, এই চাৰিবিধ। ইয়াতে সাধাৰণতে আমি মানুহে যি সুখাদ্য খাওঁ বা আজি পূজা উপলক্ষে বিহু উপলক্ষে যি সুখাদ্য খাওঁ সেইটোকে সজাই দেৱতাসকলে আমি ইয়াত আগবঢ়াইছোঁ। ইয়াত দেখিছে সুন্দৰকৈ ইয়াত আয়োজন কৰিছে। মই ইয়াত আৰু তেওঁলোকে আৰু কি কি ধৰণৰ কাৰ্য আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম। নমস্কাৰ, আমি ফাগুনৰ প্ৰথম বুধবাৰ প্ৰতি বছৰে আমি আলি আই লৃগাং মিচিংসকলে উদযাপন কৰোঁ। আৰু ইয়াতে আজি কি কি হ'ব কাৰ্যসূচী, আজি আমাৰ এইটো হ'ল লিগটো, প্ৰথম কাৰ্যসূচী হ'ল লিগটো, মানে শস্য সিঁচাৰ এইটো প্ৰথম যিটো কাৰ্যসূচী এইটো হ'ব। ইয়াৰ পিছত আমাৰ মিচিং দুৰ্বিকাবাঙৰ লয়তম মানে পতাকা উত্তোলন হ'ব, আৰু সেই পতাকাৰ তাৎপৰ্য আমাৰ সভাপতি শিৱসাগৰ তেওঁলোকে ইয়াত যি শস্য সিঁচা পৰ্ব ইয়াত প্ৰতিকৃতিব তেওঁলোকে শস্য সিঁচিছে, এই ধৰণে আচলতে আজি কাৰ্যসূচীৰ শুভাৰম্ভ কৰিছে তেওঁলোকৰ। এয়া মই দেখুৱাইছোঁ যি পৰম্পৰা আছে তেওঁলোকৰ, ইয়াত তেওঁলোকে যি দেৱতা তেওঁলোকে উৎসৰ্গা কৰিছে, তাৰপিছত এই ধৰণে শস্য সিঁচিছে, এয়া মই দেখুৱাই আছোঁ, শস্য সিঁচিছে। আৰু যি ইয়াত
ইয়া দেখিছে মই বৰ্তমান কাংকান নগৰৰ পৰিৱেশ দেখুৱাইছোঁ। ইয়াৰ শস্য হৈছে যে আৰু বহুসংখ্যক ইয়াত অন্যান্য প্ৰান্তৰ পৰা আহিছে এই আলি আই লিগাং উৎসৱ উদযাপনৰ অংশগ্ৰহণ কৰিছেহি। মই ক'ৰ পৰা আহিছে আপোনালোক? আমি আচলতে শিৱসাগৰ ছোৱালী কলেজৰ পৰা আহিছোঁ। আমি ক্ষেত্ৰ অধ্যয়ন কৰিবলৈ আহিছোঁ মিচিং জনগোষ্ঠীৰ সংস্কৃতিৰ বিষয়ে। আৰু আজি যিহেতু ফাগুনৰ প্ৰথম বুধবাৰ আৰু আলি আই লিগাং আজি উৎসৱ অনুষ্ঠিত হৈছে, আৰু যিহেতু আমি আজি নিজে চাই কেনেকৈ এই অনুষ্ঠানটো উদযাপন কৰা হয়, আমি কিতাপতহে পঢ়িছোঁ, নিজে দেখা নাই, আমি সেইকাৰণে ক্ষেত্ৰ অধ্যয়ন কৰি আৰু আমাৰ এম এৰ ছেকেণ্ড ছেমৰ ছোৱালী মানে এটা প্ৰজেক্ট দিব লাগে, আৰু আমি সেইকাৰণে ছোৱালীবিলাকো আমাৰ ষ্টুডেণ্টক আমি লৈ আহিছোঁ। হয়, এক গুলি দুই চিকা। আজি তেওঁলোকে ইয়াত আলি আই লিগাং উদযাপনৰ তেওঁলোকে ইয়াত অংশগ্ৰহণ কৰাৰ লগতে তেওঁলোকে যাতে অধ্যয়নত যাতে সুবিধা হয় তেওঁলোকে তাৰ বাবে প্ৰস্তুতি চলাইছে। ইয়াত পুনাৰাম মিলি আছে, মই খন্তেক তেওঁৰ পৰা এটা ভাষ্য ল'ম। আমি শিৱসাগৰ মিচিং সমাজৰ হৈ আমাৰ ইয়াত কেন্দ্ৰীয়ভাৱে আলি আই লিগাংটো অনুষ্ঠিত কৰা হয়। যিহেতু গাঁৱত ধুমধামকৈ তাত কৰিছে মাংগলিক কাৰ্যৰে, আমি এইটো মাত্ৰ এটা চিম্বলিক, এই যে কৃষিৰ অবিহনে মানৱ জাতি জীয়াই থাকিব নোৱাৰে, আৰু সেইকাৰণে কৃষিভিত্তিক আমাৰ উৎসৱ এই আলি আই লিগাং। আৰু মাঘৰ বিহুটো আমি তেনেধৰণে কৃষিভিত্তিক উৎসৱেই হয়, বহাগৰ বিহুটো কৃষিভিত্তিক উৎসৱ হয়। এইটো মিচিংসকলৰ বিশেষভাৱে জুম খেতি বা গুণি ধানৰ খেতি আৰম্ভ কৰা এটা আজি শুভ দিন, এটা পবিত্ৰ দিন, এটা শুভ দিন। আৰু পৰম্পৰা অটুট ৰাখি মিচিং জনগোষ্ঠীয় লোকসকলে আলি আই লিগাং এনেদৰে উদযাপিত কৰিছে, এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। প্ৰদীপ আৰু দিগন্ত দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত। লাইভ আৱাৰৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। তেওঁলোকে ৰাজ্যসভা নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিবলৈ বুধবাৰে পুৱাই জয়পুৰলৈ ৰাওনা হৈছে ছোনিয়া গান্ধী। ৰাজস্থানৰ পৰা ৰাজ্যসভাৰ বাবে মনোনয়ন দাখিল কৰিব জ্যেষ্ঠ কংগ্ৰেছ নেত্ৰীগৰাকীয়ে। মনোনয়ন দাখিলৰ সময়ত কংগ্ৰেছ নেত্ৰীগৰাকীক সংগ দিব ৰাহুল গান্ধী আৰু দলটোৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে। চলিত বৰ্ষৰ এপ্ৰিল মাহত ৰাজস্থানৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙে অৱসৰ গ্ৰহণ কৰিব। প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীও আছিল ৰাজ্যসভাৰ সাংসদ। উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনত 2004 চনৰে পৰা ৰায়বেৰেলীৰ পৰা ধাৰাবাহিকভাৱে নিৰ্বাচিত হৈ আহিছিল ছোনিয়া গান্ধীয়ে। আৰু তাৰ লগে লগে এতিয়া চৰ্চা চলিছে যে প্ৰিয়ংকাই ৰক্ষা কৰিব পাৰিবনে ৰায়বেৰেলী। কংগ্ৰেছৰ প্ৰাক্তন সভানেত্ৰী ছোনিয়া গান্ধীয়ে জয়পুৰৰ পৰা ৰাজ্যসভাত প্ৰতিদ্বন্দ্বিতা কৰি ৰায়বেৰেলী সমষ্টি প্ৰিয়ংকাৰ বাবে বাট মোকলাই দিছে। ফেব্ৰুৱাৰীৰ 27 তাৰিখে ৰাজ্যসভাৰ 57খন আসনৰ বাবে হ'ব নিৰ্বাচন। ইয়াৰে 11খন আসনত কংগ্ৰেছে জয়লাভ কৰাটো নিশ্চিত। বৰ্ষীয়ান কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধীৰ শাৰীৰিক অসুস্থতাৰ বাবেই হওক বা গান্ধী পৰিয়ালে বংশানুক্ৰমিকভাৱে প্ৰতিদ্বন্দ্বিতা কৰি অহা ৰায়বেৰেলীৰ দায়িত্ব প্ৰিয়ংকা গান্ধী ভদ্ৰাক দিয়াৰ বাবেই হওক, এইবাৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে ছোনিয়া গান্ধীয়ে। 2019 চনৰ নিৰ্বাচনত কংগ্ৰেছ তথা গান্ধী পৰিয়ালৰ আন এটা দুৰ্গস্বৰূপ আমেথি হেৰুৱাইছিল কংগ্ৰেছে। বিজেপি নেত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিল ৰাহুল গান্ধী। ৰাহুল গান্ধীয়ে আমেথি হেৰুওৱাৰ পিছত উত্তৰ প্ৰদেশত কংগ্ৰেছ তথা গান্ধী পৰিয়ালৰ শেষৰটো দুৰ্গ ৰক্ষাৰ যুঁজত নামিবলৈ এতিয়া আগবাঢ়ি আহিছে ৰাহুল ভগ্নী প্ৰিয়ংকা গান্ধী ভদ্ৰা। সকলোৰে মনত প্ৰশ্নৰ উদয় হৈছে 2004 চনৰ পৰা ছোনিয়া গান্ধীৰ দখলত থকা ৰায়বেৰেলী প্ৰিয়ংকা গান্ধীয়ে ৰক্ষা কৰিব পাৰিবনে। 1952-1975 নিৰ্বাচনত ৰায়বেৰেলী ফিৰোজ গান্ধীৰ দখলত থকাৰ বিপৰীতে 1967-1971-1980 নিৰ্বাচনত ৰায়বেৰেলী দখল কৰিছিল ইন্দিৰা গান্ধীয়ে। আৰু পৰৱৰ্তী সময়ত 2004, 2009, 2014 আৰু 2019 চনত ৰায়বেৰেলীৰ পৰা জয়লাভ কৰিছিল ছোনিয়া গান্ধীয়ে। স্বাধীনতাৰ পাছৰে পৰা মাত্ৰ 3বাৰ কংগ্ৰেছে হেৰুৱাইছিল ৰায়বেৰেলী। 1977 চনত জনতা দলৰ ৰাজনাৰায়ণ আৰু 1996-1998 চনত ভাৰতীয় জনতা পাৰ্টীৰ অশোক শৰ্মাই জয়লাভ কৰিছিল।
দিল্লীত কৃষক বিদ্রোহৰ আজি দ্বিতীয়টো দিন। দ্বিতীয়টো দিনত সীমান্ত অতিক্রম কৰি ৰাজধানী চহৰখনত প্ৰৱেশ কৰাৰ বাবে বদ্ধ পৰিকৰ হৈছে প্ৰতিবাদী কৃষক। সমান্তৰালভাৱে প্ৰতিবাদী কৃষকক ৰুধিবলৈ সাজু হৈছে আৰক্ষী প্ৰশাসন। পাটিয়ালা আৰু আম্বালা প্ৰশাসনে পঞ্জাৱ সীমান্তত ড্ৰোনৰ জৰিয়তে কন্দুৱা গেছ নিক্ষেপ কৰি প্ৰতিবাদী কৃষকক ৰোধ কৰাৰ চেষ্টা চলিছে, পৰিকল্পনা গ্ৰহণ কৰিছে। কৃষক বিদ্রোহৰ প্ৰথম দিনাই পঞ্জাৱ হাৰিয়ানা সীমান্তত আৰক্ষীৰে সংঘৰ্ষত লিপ্ত হৈছিল প্ৰতিবাদী কৃষক। মঙলবাৰে আৰক্ষী প্ৰতিবাদী কৃষকৰ সংঘৰ্ষত বহুকেইগৰাকী প্ৰতিবাদী কৃষকৰ লগতে কেইবাগৰাকীও আৰক্ষী আহত হৈছে। আৰু তাৰ পৰিপ্ৰেক্ষিতত পঞ্জাৱ চৰকাৰে সিংগৰ, পাটিয়ালা, ডেৰাবাসী, মানসা আৰু বাথিন্দাৰ হস্পিটেলসমূহক যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু থাকিবলৈ নিৰ্দেশ দিছে। দিল্লীৰ সকলো সীমান্ত ছিল কৰাৰ ফলত নিশা ৰাজপথত বহি প্ৰতিবাদ সাব্যস্ত কৰে বিদ্ৰোহী কৃষকে। প্ৰচণ্ড ঠাণ্ডাৰ মাজতে ৰাজপথত মুকলি আকাশৰ তলতে বহি প্ৰতিবাদ সাব্যস্ত কৰে কৃষকসকলে। ৰাজপথতে ৰুটি সেকি ৰুটি বনাই ভোক নিবাৰণ কৰে প্ৰতিবাদী কৃষকসকলে। প্ৰতিবাদী কৃষকক ৰুধিবলৈ দিল্লীত যুদ্ধ সদৃশ নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। কোনোপধ্যেই যাতে বিদ্ৰোহী কৃষকে প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে বহু স্থানত পথৰ ওপৰত লোহাৰ জং আৰু গজাল পুতি পথ অৱৰুদ্ধ কৰাৰ, পথ ৰুদ্ধ কৰাৰ চেষ্টা চলোৱা হৈছে। কাঁইটীয়া তাঁৰৰ বেৰেৰে প্ৰৱেশ পথ বন্ধ কৰা হৈছে। শাৰী শাৰীকৈ কংক্ৰিটৰ শ্লেব স্থাপন কৰা হৈছে। সুউচ্চ বেৰিকেড স্থাপন কৰা হৈছে। দিল্লীৰ সকলো প্ৰৱেশ পথ ছিল কৰি দিয়া হৈছে। 9টা মেট্ৰ' ষ্টেচনৰ গেট বন্ধ কৰি দিয়া হৈছে। সমগ্ৰ দিল্লীত নিৰাপত্তা বেষ্টনী গঢ়ি হাই এলাৰ্ট জাৰি কৰা হৈছে। ইতিমধ্যে পঞ্জাৱ হাৰিয়ানাৰ ভিন্ন প্ৰান্তত সান্ধ্য আইন জাৰি কৰি কৃষকসকলক দিল্লী অভিমুখী যাত্ৰাত বাধা দিয়া হৈছে, যাৰ ফলত ক্ৰমে উত্তপ্ত হৈ উঠিছে পঞ্জাৱ হাৰিয়ানাৰ দিল্লী সীমান্ত। দিল্লীত কৃষক বিদ্ৰোহৰ বাবে নিশা তীব্ৰ যান জঁটৰ সৃষ্টি হয়। দিল্লীৰ সকলো সীমান্ত ছিল কৰাৰ বাবে ৰাজপথত তীব্ৰ যান জঁট, এক প্ৰকাৰ দিল্লীৰ ৰাজপথৰ এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয়। ঘণ্টাৰ পিছত ঘণ্টা ধৰি আবদ্ধ হৈ থাকিল দিল্লীৰ সাধাৰণ জনতা। নিৰ্বাচনৰ আগে আগে পুনৰ দিল্লী কঁপাইছে বিদ্ৰোহী কৃষকে। 13-15 ফেব্ৰুৱাৰীলৈ দিল্লীত দেশৰ কৃষকে আয়োজন কৰিছে মহা সমাৱেশৰ। ন্যূনতম সমৰ্থন মূল্য আৰু আন কেইবাটাও দাবীক লৈ কেন্দ্ৰীয় চৰকাৰৰ সৈতে সোমবাৰে হোৱা আলোচনা ব্যৰ্থ হোৱাৰ পাছতে মঙলবাৰে দিল্লীত চলোৱা অভিযান আৰম্ভ কৰে বিদ্ৰোহী কৃষকে। ইয়াৰ পূৰ্বেও কেন্দ্ৰই প্ৰতিবাদী কৃষকৰ প্ৰতিনিধিৰে 8 ফেব্ৰুৱাৰীত আলোচনাত মিলিত হৈছিল, কিন্তু কেন্দ্ৰৰ প্ৰচেষ্টাই ফল নধৰিলে। আলোচনাত ন্যূনতম সমৰ্থন মূল্য সম্পৰ্কে কোনো নিশ্চিতি লাভ নকৰিলে বিদ্ৰোহী কৃষকসকলে। আৰু তাৰ পাছতে মূলতঃ পঞ্জাৱ, হাৰিয়ানা আৰু উত্তৰ প্ৰদেশৰ কৃষকৰ 200+ সংগঠনৰ হাজাৰ হাজাৰ কৃষকেৰে ভৰি পৰিছে দিল্লী সীমান্ত। আৰু ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বাতৰি আগবঢ়াই দিওঁ তেওঁলোকক।